সাংস্কৃতিক রাজধানী যোরহাটত আজিরে পৰা বৃষ্টিজ্য কাৰ্যসূচীৰে আৰম্ভ কৰা হৈছে যোরহাট জিলা দিব আজি প্ৰথম দিনৰ কাৰ্যসূচী হিচাপে যোরহাট জিলা উপায়ুক্ত কাৰ্যালয়ৰ চৌহদত যোরহাট জিলা প্ৰতিষ্ঠাৰ 40তম বৰ্ষপূৰ্তি উপলক্ষে বৰেণ্য ব্যক্তিৰ যোগেদি উত্তোলন কৰা হয় 40খন পতাকা উল্লেখযোগ্য যে শিৱসাগৰ জিলাৰ পৰা পৃথক হৈ 1983 চনৰ 1 জুলাই তাৰিখে গঠিত হৈছিল যোরহাট জিলা ৰাজ্য চৰকাৰৰ সিদ্ধান্ত মৰ্মে আজিৰে পৰা তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে যোরহাট জিলা দিৱস উদযাপিত হ'ব আজি পতাকা উত্তোলনৰ পিছতে বহুকেইটা সাংস্কৃতিক অনুষ্ঠান পৰিৱেশিত হয় আজি যোরহাট জিলা দিৱস 1983 চনৰ 1 জুলাইত যোরহাট জিলা হিচাপে প্ৰতিষ্ঠা লাভ কৰিছিল তাৰ আগতে আছিল শিৱসাগৰ জিলা হেডকোৱাৰ্টাৰ আছিল যোরহাট আৰু যোরহাট জিলা দিৱসৰ আজি 1 জুলাই তাৰিখে যিহেতু অনুষ্ঠিত হ'ব আজি পতাকা উত্তোলন কাৰ্যসূচী হৈ গৈছে মই আজি পতাকা উত্তোলন থলীৰ পৰাই মই যোরহাট জিলাখনৰ লগতে সমগ্র অসমৰ জনসাধাৰণক আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু 1983 চনৰ পৰা যোরহাট জিলাখনে আজি দ্ৰুতগতিৰ উন্নতিৰ দিশত আগবাঢ়ি যাবৰ কাৰণে সক্ষম হৈছে আৰু ভৱিষ্যতৰ দিনতো যোরহাট জিলাৰ প্ৰতিটো যি সমস্যা আছে সমস্যা সমাধানৰ দিশে আমি আগবাঢ়ি লৈ যাব পাৰিম আৰু যোরহাটৰ যিহেতু আমি কৈছোঁ যে উজনি অসমৰ মূল চহৰ আৰু উজনি অসমৰ মূল চহৰ হিচাপে যোরহাটখনক আমি খুব নতুনত্ব আনিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু যোরহাটখনক এনেধৰণৰ নতুনত্বৰে আমি যোরহাটক জিলিকা তুলিবৰ কাৰণে সক্ষম হ'ব পাৰিম মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ তেখেতে আজি অসমৰ প্ৰতিখন জিলাৰ যি আমাৰ দিৱস আছে প্ৰতিষ্ঠা দিৱস আছে এই প্ৰতিষ্ঠা দিৱস জাকজমকতাৰে পাতিবৰ কাৰণে সৰ্বপ্ৰথমে আমাৰ সমূহ যোরহাটবাসীক আমাৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ এইখন আমাৰ মৰমৰ যোরহাট অসম চৰকাৰৰ নিৰ্দেশক্ৰমে আমি আজি তিনিদিনলৈকে অহা 1 জুলাই তাৰিখে আমাৰ প্ৰতিষ্ঠা দিৱস 29, 30 আৰু 1 জুলাইত আমি তিনিদিনীয়া কাৰ্যসূচী আমি লৈছোঁ আজি আমি 40খন পতাকা উত্তোলন কৰিলোঁ আমাৰ বয়োজ্যেষ্ঠ ব্যক্তিসকলৰ দ্বাৰা কাইলৈ আমি জিলা গ্ৰন্থাগাৰত এটা প্ৰগ্ৰাম পাতিম চৰকাৰৰ নিৰ্দেশ আছে আমাৰ মাননীয় অজন্তাই হওক বাইদেউ ডাঙৰণী আহিব আমি যিসকল বিহুৱতী আছে তেখেতসকলক আমি মাননি প্ৰদান কৰিব চৰকাৰ কাইলৈ মূল অনুষ্ঠানটো হ'ব আকৌ পৰহিলৈ আমি যোরহাট ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত এটা প্ৰগ্ৰাম পাতিম তাতে আমি খেতিয়ক যিসকল পশুপালক যিসকল আমাৰ কৃষি ছাত্ৰ ছাত্ৰী আছে আমি সম্বৰ্ধনা জনাম আৰু এখন ভাওনা প্ৰদৰ্শন কৰা হ'ব ইয়াৰ উপৰি আমি প্ৰায় 80খন গাঁও সভা পাতিম কাইলৈ আৰু পৰহিলৈ প্ৰতিটো ডিপাৰ্টমেণ্ট গাঁৱলৈ যাব উন্নয়নৰ বাৰ্তা লৈ আৰু 1 তাৰিখে আমি আশা কৰিছোঁ আমাৰ প্ৰতিখন গাঁৱত এখনকৈ মৰমৰ যোরহাট পতাকা উত্তোলন কৰা হওক আৰু তাতে আমাৰ সৰুকৈ এটা কালচাৰেল প্ৰগ্ৰাম খেলা ধূলা পাতক সকলোৱে যে আমাৰ যোরহাট জিলাখন আমাৰ মৰমৰ প্ৰতিষ্ঠা দিৱস সকলোৱে গম পাম পুলক চুতীয়া রিপোর্ট খবর লাইভ।